অংগ বিজয়ৰ লক্ষ্য বিজেপি। বংগ জয় হলেহে বাঁচিব বিজেপিৰ সন্মান। বংগ জিকিলেহে হ'ব চাৰিশৰ সপোন পূৰণ। আগন্তুক লোকসভা নিৰ্বাচনত বিজেপিৰ মূল লক্ষ্য হৈছে এইবাৰ চাৰ চপাৰ। তৃতীয়বাৰ মোদী চৰকাৰ। তৃতীয়বাৰ মোদী চৰকাৰ প্ৰায় নিশ্চিত বুলিয়েই প্ৰমাণ হৈছে অপিনিয়ন পলসমূহত। কিন্তু বিজেপিৰ সন্মুখত ডাঙৰ প্ৰত্যাহ্বান হৈছে 400 আসনৰ টাৰ্গেট পাৰ কৰাটো। ৰাজনৈতিক বিশ্লেষকসকলৰ মতে যদিহে বিজেপিয়ে বংগ জয় কৰিব পাৰে তেতিয়াহে সম্ভৱ হ'ব 400 পাৰ লক্ষ্য পূৰণ। এই কথা জানে বিজেপিয়েও, সেয়েহে গেৰুৱা দলটোৱে মমতাৰ দুৰ্গ খহাবলৈ প্ৰয়োগ কৰিছে সৰ্বশক্তি। প্ৰশ্ন হৈছে কিয় বিজেপিৰ বাবে ইমান জৰুৰী হৈ পৰিছে বংগ জয়? কাৰণ এক, পশ্চিমবংগত আছে 42টা লোকসভা সমষ্টি, উত্তৰ প্ৰদেশ আৰু মহাৰাষ্ট্ৰৰ পিছতে লোকসভা আসনৰ সংখ্যাৰ দিশত তৃতীয় স্থানত আছে পশ্চিমবংগ। 42টা সমষ্টিৰ যিমানেই বেছি বিজেপিয়ে জয় কৰিব সিমানেই সহজে ওচৰ চাপিব 400 পাৰ লক্ষ্যৰ। কাৰণ দুই, পশ্চিমবংগৰ বিধানসভা নিৰ্বাচনত পৰাজয়ৰ পিছত বংগ জয় হৈ পৰিছে বিজেপিৰ বাবে নতুন প্ৰত্যাহ্বান। কাৰণ তিনি, এই মুহূৰ্তত বিজেপি আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সন্মুখত আটাইতকৈ শক্তিশালী প্ৰতিদ্বন্দ্বী হৈছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী। মমতা বেনাৰ্জীক বগৰাব পাৰিলে পূব ভাৰতত বিজেপিৰ বিজয় ধ্বজা নিষ্কণ্টক হৈ উঠিব। কাৰণ চাৰি, বিজেপিৰ দুৰ্বল স্থান দক্ষিণাত্য ৰাজ্যসমূহ। দক্ষিণৰ তুলনাত পূবৰ বংগ তুলনামূলকভাৱে সহজ হৈ আছে পদুম বাহিনীৰ বাবে। কাৰণ পশ্চিমবংগ যোৱাবাৰ লোকসভা নিৰ্বাচনত বিজেপিয়ে 18খন আসনত জয়লাভ কৰিছিল, ভোট লাভ কৰিছিল 40% অধিক। কাৰণ পাঁচ, পশ্চিমবংগ হৈছে দেশৰ চতুৰ্থ জনসংখ্যাৰ ৰাজ্য, সেয়েহে সৰ্বাধিক সংখ্যক ভোটাৰক আকৰ্ষণৰ বাবে বিজেপিৰ টাৰ্গেট হৈছে পশ্চিমবংগ। কেনেকৈ কৰিব বংগ জয়? বিজেপিৰ বংগ জয়ৰ মূল হোতা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। মোদী মেজিকেৰে মমতাক মাৰিবলৈ ৰণকৌশল প্ৰস্তুত কৰিব বিজেপিয়ে। ইতিমধ্যে কোচবিহাৰত প্ৰধানমন্ত্ৰী মোদীৰ ৰোড শ্ব'ৰ পিছৰ পৰাই বংগৰ আকাশতো মমতাৰ ঠাইত মোদী ধ্বনি শুনা গৈছে। সমগ্ৰ দেশৰ নজৰতো মোদী মমতাৰ যুঁজেই হৈছে বৰ্তমান দেশৰ সৰ্ববৃহৎ ৰাজনৈতিক যুঁজ। মমতাক উৎখাত কৰিবলৈ হলে মোদীয়ে হৈছে বিজেপিৰ ব্ৰহ্মাস্ত্ৰ। গতিকে বংগ বিজয়ৰ প্ৰথম আৰু শেষ নায়ক হ'ব নৰেন্দ্ৰ মোদী। মই বংগাল চৰকাৰ কো কোই ৰুকাৱট ন কৰনে দেনে কে লিয়ে জৰুৰ আভাৰ ব্যক্ত কৰতা হু। বংগৰ ৰাজনীতিত এবাৰ কি কি বিষয় হ'ব নিৰ্বাচনী ইছ্যু, সেয়া হৈছে অতি গুৰুত্বপূৰ্ণ। সকলোতকৈ বেছি চৰ্চাত থকা বিষয়টো হৈছে নাগৰিকত্ব সংশোধনী বিধেয়ক, যাৰ বিৰোধিতা কৰি আহিছে মমতা বেনাৰ্জীয়ে। মনে ৰাখবেন, কেটা হচ্ছে মাথা মাছে আর লেজাটা হচ্ছে এনআরসি। দ্বিতীয়তে বৃহৎ ইস্যু হ'ব পাৰে এনআরসি। তৃতীয়তে নিৰ্বাচনী ইস্যু হ'ব মমতা চৰকাৰৰ দুৰ্নীতি। চতুৰ্থতে সন্দেশ খালি ধারাবাহিক হিংসা হব জ্বলন্ত নির্বাচনী ইস্যু। কোই কমজোর সরকার নহীঁ বল্কি স্থির আর মজবুত সরকার জরুরি হ্যায়। প্রশ্ন হৈছে বংগত বিজেপির বিজয় সম্ভব হবনে? এটা সময় আছিল যেতিয়া বংগত বিজেপির তিল মানু ভেটি নাছিল, কিন্তু এতিয়া সেই পরিবেশ নাই। বর্তমান বংগত বিজেপির আছে 18গৰাকী সাংসদ, বিজেপির বিধায়ক আছে 67গৰাকী। আনহাতে শেহতীয়া পঞ্চায়ত নিৰ্বাচনত বিজেপি দলৰ পৰা জয়ী হৈছে 7000ৰো অধিক সদস্য। গতিকে এই মুহূৰ্তত এইটো সহজেই অনুমেয় যে বিজেপিয়ে ক্ৰমাৎ বংগত সাংগঠনিক ভেটি সুদৃঢ় কৰিছে। ইয়াৰ উপৰিও মমতা বেনাৰ্জীৰ মইমতালী আৰু তুগলকী কাণ্ড কাৰখানাবোৰক লৈ বিৰূপ ভাৱমূৰ্তি গঢ়ি উঠিছে যুৱচামৰ মাজত। দুৰ্নীতিৰ বিৰুদ্ধে বিজেপিৰ কঠোৰ স্থিতিয়েও দুৰ্নীতিত জুৰুলা বংগৰ জনতাক আকৰ্ষিত কৰিব পাৰে গেৰুৱা দলটোলৈ। और इसलिए देश कहता है जहां दूसरों से उम्मीद खत्म होती है वहां से
আনহাতে বংগৰ তুলনা অসম আৰু ত্ৰিপুৰাৰ সৈতেও কৰিব পৰা যায়। য'ত এসময়ত বিজেপিৰ নামো নিচান নাছিল, তাত এতিয়া বিজেপিৰ জয় জয়ময়ময় অৱস্থা। গতিকে এবাৰ বংগত যে ত্ৰিপুৰা নহ'ব তাৰ সম্ভাৱনা নুই কৰিব নোৱাৰি। সামগ্ৰিকভাৱে বিজেপিৰ বাবে বংগ এতিয়াও হৈ আছে নিজৰ ৰাজনৈতিক বীজ সিঁচাৰ উৰ্বৰ ভূমি। সেয়েহে এইবাৰ নিৰ্বাচনতে য'ত বিৰোধী প্ৰায় সকলো দিশৰ পৰা বিধ্বস্ত হৈ আছে, তেনে সময়তে বংগতো বিজয় নিচান উৰুৱাবলৈ উদগ্ৰীৱ হৈ আছে বিজেপি, যিয়ে সেই সময়ত বিজেপিৰ 400 পাৰ লক্ষ্য পূৰণতো ল'ব প্ৰধান ভূমিকা। মেৰা প্ৰণাম ঘৰ ঘৰ পহঁচায়েংগে, মোৰে সাথ বলিয়ে ভাৰত মাতা কি, ভাৰত মাতা কি, ভাৰত মাতা কি। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।